যোৱা কেইদিনমান আগত উত্তৰ প্ৰদেশত এটা দলিত পৰিয়ালৰ নাবালিকা ছোৱালীক গণধৰ্ষণ কৰি শাৰীৰিক অত্যাচাৰ চলাই তাইৰ জিভা কাটি দিয়াৰ লগতে হত্যা কৰি জ্বলাই দিয়া হৈছিল। ইয়াৰে প্ৰতিবাদ জনাই আজি ধুবুৰীৰ ৰাজীৱ ভৱনত ধুবুৰী জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত কংগ্ৰেছৰ বলিষ্ঠ নেতা কৰ্মীসকলৰ উপস্থিতিত বিজেপি চৰকাৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ জনাই এই সত্যাগ্ৰহ পালন কৰা পৰিলক্ষিত হৈছে। বিজেপি চৰকাৰৰ বিৰুদ্ধে কংগ্ৰেছৰ বিশিষ্ট নেতা কৰ্মীসকলে এনেদৰে মন্তব্য প্ৰকাশ কৰিলে। মোৰ নাম আব্দুল সুবহান আলী সরকার। মই এতিয়া কংগ্ৰেছ দলৰ আগমনী ব্লক কংগ্ৰেছৰ সভাপতি হৈ আছোঁ আৰু বিগত 2016 চনৰ কংগ্ৰেছ দলৰ গোলগাঁও সমষ্টিৰ পৰা মই প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ। আজি আমি ইয়াত সত্যাগ্ৰহ পালন কৰি আছোঁ। আপোনালোকে জানে কেইবাদিন আগত উত্তৰ প্ৰদেশত এটা দলিত পৰিয়ালৰ এজন নাবালিকা ছোৱালীক গণধৰ্ষণ কৰিছিলে, শাৰীৰিক অত্যাচাৰ কৰিছিলে, তাৰ জিভা কাটি দিয়া হৈছিলে, তাৰ পিছত তাৰ পৰিয়ালটোক চমজাই নিদি অন্যায়ভাৱে তাক জ্বলাই দিয়া হৈছে। আজি আমি এই সত্যাগ্ৰহ পালন কৰাৰ জৰিয়তে এইখিনি আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ যে যি অন্যায় কৰা হ'ল পৰিয়ালটোৰ ওপৰত, সেই নাবালিকা ছোৱালীজনীৰ ওপৰত যি অন্যায় কৰা হ'ল, এইটো অমানৱীয়, এইটো গণতন্ত্ৰ বিৰোধী, এইটো মানৱীয়তা বিৰোধী। এইটোক আমি সভ্য সমাজৰ মানুহে কেতিয়াও মানি ল'ব নোৱাৰোঁ। আজি ভাৰতবৰ্ষত গণতন্ত্ৰ ভুলণ্ঠিত হৈছে, তাৰ কাৰণে আজি আমি সকলোৱে গণতন্ত্ৰ প্ৰতিষ্ঠা হ'ব লাগে, সেই ন্যায়ৰ পৰা বঞ্চিত সেই পৰিয়ালটো ন্যায় পাব লাগে। সেই পৰিয়ালটো কমচে কম আমি বিচাৰিছিলোঁ তাৰ যিটো লাখ, সেইটো সেই পৰিয়ালটোক গতাই দিব লাগিছিলে, সিহঁতে নিদিলে। সেই লাখটো গতাই দিলে হয়তোবা সমাজৰ মাজত এনেকুৱা এটা অৱস্থা আহিলহেঁতেন, মানুহে বহুত উত্তেজিত হ'লহেঁতেন, মানুহে ন্যায় বিচাৰিলেহেঁতেন। সেই মানুহৰ, জনসাধাৰণৰ ন্যায়ৰ কণ্ঠ প্ৰতিৰোধ কৰাৰ কাৰণে ছোৱালীজনী লাখ নিদি জ্বলাই দিলে, পৰিয়ালটোৰ ওপৰত অন্যায় কৰিলে, অত্যাচাৰ কৰিলে। আমি কংগ্ৰেছ পৰিয়ালে ৰাহুল গান্ধী, প্ৰিয়ংকা গান্ধী, ছোনিয়া গান্ধী যিমান আমি সৈন্য আছোঁ, সেনানি আছোঁ, আমি কেতিয়াও অন্যায়ক প্ৰশ্ৰয় নিদিওঁ। আমি অন্যায় বিচাৰি যাম আৰু অন্যায়ক আমি প্ৰতিবাদ কৰি যাম আৰু অন্যায়ৰ পৰা ন্যায় পোৱাৰ কাৰণে আমি সংগ্ৰাম চলাই যাম। আমি ৰাহুল গান্ধীৰ সৈন্য, আমি সকলো সময়তে ন্যায়ৰ কাৰণে যুঁজি যাম আৰু সেই পৰিয়ালটোক যেতিয়ালৈকে ন্যায় নাপায় আমি আমাৰ কংগ্ৰেছ দলৰ পৰা প্ৰতিজন কংগ্ৰেছ কৰ্মকৰ্তাই ইয়াৰ প্ৰতিবাদ কৰি যাম। ধন্যবাদ। আজি আপোনালোকে কাৰ্যসূচী চলি আছে, আজি আমাৰ কাৰ্যসূচীটো হৈছে উত্তৰ প্ৰদেশৰ এজন দলিত যুৱতীক যিটো ধৰ্ষণ কৰা হ'ল, জিভা কাটি দিলে, যিটো অত্যাচাৰ কৰিলে, তাৰ ওপৰত আজি আমি এই যুৱতীগৰাকী ন্যায় তদন্ত হয় তাৰ কাৰণে আজি আমি উচিত বিচাৰ হ'ব লাগে। কি বিচাৰি আছে আপুনি? আমি বিচাৰিছোঁ এই দোষীসকলৰ শাস্তি হ'ব লাগে, ইভেনকি ফাঁচি হ'ব লাগে। এনেকুৱা মহিলাৰ ওপৰত অত্যাচাৰ, আজি বিজেপি চৰকাৰে মহিলাক আজি সুৰক্ষা দিব পৰা নাই, মহিলাৰ ওপৰত যিটো ধৰ্ষণ হৈ আছে, মহিলাৰ ওপৰত যিটো অত্যাচাৰ হৈছে, এইটো বন্ধ হ'ব লাগে। আৰু বিজেপি চৰকাৰ যদি এইবিলাকত যদি অগ্ৰাধিকাৰ নলয়, আমি এনে ধিক্কাৰ দিছোঁ আৰু আগলৈ আমি এই বিজেপি চৰকাৰক আমি প্ৰত্যাখ্যান কৰাৰ কাৰণে আমি প্ৰশাসনে কেনেকুৱা ভূমিকা পালন কৰি আছে তাত? প্ৰশাসনেতো এতিয়ালৈকে তেনেকুৱা ভূমিকা পালন কৰা নাই, কিন্তু আমি যিটো দেখা পাইছোঁ যে দিনক দিনে, কালিও এটা দেখা গৈছে কৰিমগঞ্জত এনেকুৱা যুৱতী এগৰাকীক ধৰ্ষণ কৰিছে, জ্বলাই দিছে। গতিকে কথা হৈছে মহিলাৰ ওপৰত যি অত্যাচাৰ হৈ আছে, বিজেপি চৰকাৰ ব্যৰ্থ হৈছে, মহিলাক সুৰক্ষা দিব পৰা নাই। গতিকে মহিলাক সুৰক্ষা দিব নোৱাৰিলে এই চৰকাৰ পদত্যাগ কৰক আৰু এই দোষীসকলক ধুবুৰীৰ পৰা ছৈদুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে।